গুড মৰ্ণিং, একদম বতৰ ঠাণ্ডা। লখিমপুৰ যাওঁ বুলি আহিছোঁ কাম এটাত। দেখিছে বতৰ পুৰা ঠাণ্ডা ঠাণ্ডা হৈ আছে। আমাৰ ঘৰৰ তিনিআলি লখিমপুৰলৈ যাবলৈ আহিছোঁ কাম এটাত, দেখুৱাই যাওঁ বুলি গাড়ীখন আহি আছে ল'বলৈ মোক। মই অলপ খোজকাঢ়ি আগবাঢ়ি দিছোঁ। মই এতিয়া আইফোন 12 লৈ আছোঁ ফুটেজখিনি, দেখিছে কেনেকুৱা কি তাৰ ওপৰত ডাৱৰ। আৰু আইফোন 12ত ইয়াত ফুটেজ আইফোনত মানে আচলতে কিছুমান ফুটেজবোৰ কিছুমান ভিডিঅ'বোৰ ধুনীয়া আহে, 4K কৰি ল'ব লাগে, তামাম ধুনীয়া আহে। চব কি ধুনীয়া ওলাইছে চাৰিওফালে। ৰাতিপুৱাৰ পৰিৱেশটো এনেও ভালেই বাৰু, ঠাণ্ডা। তাৰপিছতে মই গাড়ীখনত বহি ল'লোঁ, এইটো গাড়ীটো আহি পাই গ'ল। তাৰপিছত আমাৰ যাত্ৰা আৰম্ভ হ'ল লখিমপুৰলৈ বুলি। এইখিনি দেখিছে খনিকৰ ৰাস্তাটো খুব ধুনীয়া, আপোনালোকে যাই আছে এইফালে খুব ভিডিঅ'বোৰ ভাইৰেল হয় এডোখৰত বনালে এনেকৈ। তো আমাৰ সময় হৈছিলে প্ৰায় 9:46, মানে 9 বজাতে ওলাইছিলোঁ, 9:30 ওলাইছিলোঁ বুলি ক'ব পাৰি আৰু। তাৰপিছতে আমি এইটো চাৰ্কেল দেখিছোঁ বৰবৰুৱা পাৰ হয়, এডোখৰত খুব ধুনীয়াকৈ BCPLA বনাই দিছে এনেকৈ। তাৰপিছতে চিধা অলপ আগলৈ গৈ এইফালে চিধা গ'লে মানে শিৱসাগৰ পাব আপুনি, বাইপাছৰ অটোচতে এইফালে সোমাই দিলে মানে চিলাপথাৰ, ধেমাজি, লখিমপুৰ, মাজুলী এইফালে যোনফালে যায় এইফালে ৰাস্তাটো পাৰ হ'ব লাগিব। তাৰপিছত চিধা গ'লে মানে শিৱসাগৰ আৰু এইফালে বগীবিল ব্ৰিজ। তাৰপাছতে চিধা গৈ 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 প্ৰথমে আপোনালোকে ৰামধেনু ব্ৰিজ পাব এনেকৈ। খুব ধুনীয়াকৈ ইয়াত বগীবিল ব্ৰিজ পোৱা আগতে পায় ৰামধেনু ব্ৰিজ বুলি কয়তো, খুব ধুনীয়াকৈ বনাই থোৱা আছে, আপোনালোকে গ'লে পাব, বগীবিল ব্ৰিজ গ'লে পাব। তাৰপিছতে ৰামধেনু ব্ৰিজ পাৰ হৈ পাব আপোনালোকে বগীবিল ব্ৰিজ, যোনটো মই প্ৰায় ভিডিঅ'বোৰত দেখাই থাকোঁ আপোনালোকক। বগীবিল ব্ৰিজ দেখিছে খুব ধুনীয়া, ইয়াতো মানুহবোৰে ফটোও মাৰে। বগীবিল ব্ৰিজৰ তলৰ ভাগত খুব ধুনীয়া কাঞ্চনজংঘা বুলি কয় আৰু কেইবাটাও ধুনীয়া ধুনীয়া জেগা বনাই আছে। ইমান দূৰলৈ গৈ আছোঁ যিহেতু গাড়ীত তেল লাগিব, সেইকাৰণে আমি তেল ভৰাবলৈ সোমালোঁ। তেলৰ দাম চাওক কোলাজানত কিমান দাম হৈ আছে। কোলাজানৰ ওচৰত এটা তেল ডিপু আছে, ইয়াতে ৰৈছোঁ। কিমান সদায় চিলাপথাৰ আহি থাকোঁতে মই প্ৰায় এইটো জেগা দেখাই থাকোঁ আপোনালোকক। আজি লখিমপুৰলৈ গৈ আছোঁ, সেইখিনি জেগা কেনেকুৱা কেনেকুৱা হয় সেইখিনি দেখাম, ৰাস্তাত কি কি পাওঁ এইবোৰ দেখাম লখিমপুৰত যাওঁতে। ভালকৈ একদম পাউজ কৰি মেলি চাব কোনটো কিমান কিলোমিটাৰ, ক'ত যাওঁতে কিমান কিলোমিটাৰ লাগিব, দেখা ধুনীয়াকৈ লিখা আছে। তাৰপিছত আমি পালোঁ ইয়াত কোলাজান তিনিআলি। ব্ৰিজটো বনাই থকাৰ কাৰণে ছাইডত খুব ধুনীয়াকৈ এটা ব্ৰিজ বনাই দিছে, ছাইডত ব্ৰিজ বনি আছে ৰাস্তাটোৰ কাৰণে। তাই দেখিছে ব্ৰিজখন কিমান ধুনীয়া, ভাল লাগিছে দেখি। ইয়াত ফটো চটো বহুত তামাম আহিব, ধুনীয়া আহিব। গৈ থাকোঁতে তাৰপিছতে JCB এখন এনেকৈ ঘূৰাই আছিলে মাজৰ ৰাস্তাৰ মাজত হৈ গ'ল এনেকৈ, মই ভিডিঅ' অলপ লৈ তোলোঁ, নাজানো কি কাৰণে মাজত এনেকৈ চিধা চিধি কৰিলে। তাৰপিছতে আমি যোৱা দেখি ধুনীয়াকৈ ছাইড দিলে বাৰু, আমি ছাইডেদি ওলাই গ'লোঁ এনেকৈ। তো এনেকুৱা কিছুমান ধুনীয়া ধুনীয়া লোকেশ্যন চাই মেলি আমি আগবাঢ়ি গৈ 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 ধেমাজি পালোঁ। এতিয়া দেখিছোঁ ধেমাজি টাউন, আমি এতিয়া ধেমাজি টাউনত ৰখিছোঁ অকণমান দেৰি ইয়াত চাহ তাহ খাবলৈ। টাউনৰ ভিডিঅ' এতিয়া হৈছে ধেমাজি টাউন, টাউনত নামিলোঁ চাহ তাহ খাবলৈ। চাহ তাহ খাই আমি এনেকৈ ওলাই দিলোঁ, দেখিছোঁ খুব বেছি বৰষুণ ধেমাজি টাউনত। এনেকৈ বৰষুণ বতৰত গাড়ীত গৈ খুবেই বেছি ভাল লাগে। তাৰপিছত এনেকৈ বৰষুণ পূৰা পৰি আছে, আমি ধুনীয়া ধুনীয়া গান শুনি গৈ আছোঁ। গানটো ইয়াত দিব পৰা নাই কাৰণ কপিৰাইট লাগি যাব। তাৰপিছতে মই নিজকে লওঁ বুলি ভাবিলোঁ, মই বহুতে দেখাই আছোঁ, এতিয়া নিজকে দেখাওঁ। গাড়ীত বহিলে আপোনালোকে এনেকৈ ছিট বেল্ট লগাই বহিব লাগে, আগফালে বহক বা পিছফালে বহক, ছিট বেল্টটো লগোৱা খুব জৰুৰী। কিবাকিবি চিন্তা কৰি আৰু নিজে আজি ৰীল কেনেকৈ বনাম বা ভিডিঅ' কেনেকুৱা হৈছে সেইবোৰ চিন্তা কৰি আগবাঢ়ি গৈছোঁ। আৰু মই কিহৰ কাৰণে গৈছোঁ ভালকৈ আপোনালোকক পাছত জনাম এই বিষয়লৈ। এতিয়া গৈ থাকোঁ বৰষুণৰ মজালৈ লৈ, বিষয়টো কিহৰ কাৰণে গৈছোঁ কি কাৰণে গৈছোঁ গোটেইখিনি কথা ক'ম পাছত, এই ভিডিঅ'টোত নকওঁ, পাছৰ ভিডিঅ'টোত ক'ম। আমি গৈ গৈ তাৰপিছত পালোঁ গোগামুখ। আমাৰ ৰাইট ছাইডে গ'লে মানে NHPC পাব আৰু লেফ্ট ছাইডে গ'লে মাজুলী, আৰু চিধা গৈ থাকিলে আমি লখিমপুৰ পাম। তো এনেকৈ চিধা গৈ থাকোঁতে এটা ধুনীয়া ৰেষ্টুৰেণ্ট এটা দেখিলোঁ দূৰৰ পৰা, গোগামুখত জুম কৰি দেখুৱাইছোঁ, চব খুব ধুনীয়া। লখিমপুৰলৈ যাওঁতে আপোনালোকে সোৱণশিৰি ব্ৰিজ পাব, ৰাইট ছাইডে দেখিছে ট্ৰেইন, আমি এইটো ফালে গৈছোঁ। খুব ধুনীয়া বৰষুণ দি থাকিলে আৰু ডাৱৰ হৈ থাকিলে খুব ধুনীয়া লাগে দেখিবলৈ ব্ৰিজখনৰ ইয়াৰ পৰা। আৰু লোকেশ্যনটো খুব বেছি ধুনীয়া, মই দেখাইছোঁ আপোনালোকক জুম কৰি। লেফ্ট ছাইডে দেখিছে এডোখৰ একদম পূৰা মাজত একদম পূৰা আইলেণ্ডটো, খুব ধুনীয়া লাগিছে দেখিবলৈ। ৰ'দ দিলে আৰু বেছি ধুনীয়া লাগিব এডোখৰ জেগাডোখৰ।
আমার সময় নোহার রখবলে নয় কিন্তু বহুত ডর মন্দির আছে বদুমণি মন্দির ইত্যাদ প্রায় মানুষ রখি পূজা সূজা করে যায় আমার অল্প দেরি হয়ে থাকার কারণে রখা নহল দেখেছি মন্দিরের গেট খুব ধুনিয়া। আমি পালোহি লক্ষিমপুর বাইপাস, এডোখর বাইপাস ইফালে টাউন সোমাব নালাগে, এফালে সিধা ওলাই যাবলে পারি। তারপর দেখছি পোস্টার এগালমান লাগি আছে, আমি পালোহি লক্ষিমপুর টাউন, যি কামত আহিছিল তালে গৈছো। এতিয়া সময় হয়ে গেছিল প্রায় 1:09, আমি প্রায় রখি রখি আহি থাকলে কারণে দেরি হল। অত ভিডিওটা চাই গম পাইছে চাগে মই লক্ষিমপুরলে আহিছো। এটা কথা দুটামান কও, মানে কি হল দুটামান মানুষ মানে পগলা হয়ে যায়, ই কত ফুড়ি আছে, কত ইমানকে ফুড়িছে, কত পয়সা পাইছে, কি মানে দুটা মানুষ অল কামেই হেঁটো, মানে অকল সেইটাই কই থাকি, মানে চাই থাকি মানে কত যাব কত নাই, মানুষ কেনেকে ইমান ফুড়ব পারিছে, অকল সেইবুরে মাথা, মানে কেলে মানে ইমান কেলে, মই সময় উলিয়াই মেলি ডিউটির পর সময় উলিয়াই অল্প সময় উলিয়াই মেলি এইবার কাম করে আছো, তাত কি আপত্তি কার, মানে কিহর তুমি কারোবার পকেটের পয়সাটা লওয়া নাই, মানে কেলে জানো এনেকাবোৰ কৰি থাকে, একদম ভাল নলগা হয়ে থাকে, মানে এটা আচরিত পাও মানে এইবার কথা। বাকি যি নহোক মই ভিডিও বনাই আছো, বনাই থাকি মানে এনেকে ভাল লাগা কাম, আৰু কারোতো কাকোতো খুঁজি খোৱা নাই, তেনেকে নিজের মোবাইল আছে, ভিডিও বনাই আছো, নেট আছে, আপলোড করেছো, বেয়াটো তেনেকুৱা একো বনোৱা নাই ভিডিও চাগে মোৰ মতে দেই। বাকি কথাবোৰ কি কৈছো ভুল যদি কৈছো আপোনালোকে জনাব, এবার তার ধুনীয়া এটা লোকেশন পাইছো লক্ষিমপুর, ইয়ারপর যাওঁতেও দেখাম মই কি কি কৰিছো কি নাই। ভগবানের আশীর্বাদ লৈ মোৰ যোন কাম আছিলে কামটো হেক কৰি ইয়াৰপৰা ওলাই দিছো লক্ষিমপুর, আকৌ ডিব্ৰুগড় তো গৈ থাকোঁতে আকৌ সোৱণশিৰি ব্ৰিজৰ পৰা ৰেলৰ যোনটো যোৱা ৰাস্তা আছিলে সেইখিনি ফুটেজ ল'লোঁ, খুব ধুনীয়া লাগিছে, বৰষুণ দি থকাৰ কাৰণে বতৰটো খুব বেছি ধুনীয়া হৈছিলে, ভিডিঅ'ও ভাল আহিছিলে। বগীবিল ব্ৰিজ আহি পালোঁ, আমাৰ খুব প্ৰিয় বগীবিল ব্ৰিজ, ডিব্ৰুগড়ত থকা মানুহখিনিয়ে গম পায় ইয়াৰ মূল্য কি। যাত্রা জোরপরা আরম্ভ করেছিল, ইয়াত শেষ করেছিল, টাটা বাই বাই, ভাল লাগলে শেয়ার করব, কমেন্ট।